নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ৰেচন কাৰ্ডৰ নতুন আপডেট সম্পৰ্কত। ইতিমধ্যে ৰেচন কাৰ্ড লাভ কৰি খাদ্য সুৰক্ষা নীতিৰ অধীনত অসমৰ দৰিদ্ৰ জনসাধাৰণে চৰকাৰৰ পৰা মাহে 5 কেজিকৈ চাউল লাভ কৰে। সেই সম্পৰ্কত আপোনালোক সকলো অৱগত। ৰেচন কাৰ্ড সেইসকলেহে লাভ কৰে যিসকলৰ বাৰ্ষিক উপাৰ্জন 2.5 লাখ টকাৰ ভিতৰত। গতিকে ৰেচন কাৰ্ডে সামৰি লোৱা অসমৰ জনসংখ্যা বহুত বেছি নহয়, যিহেতু অসমত এতিয়াও বহুতো দৰিদ্ৰ পৰিয়াল আছে যিসকলৰ বাবে ৰেচন কাৰ্ড যথেষ্ট প্ৰয়োজনীয় হয়। আৰু বৰ্তমান অৱস্থাত দ্ৰব্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ দিনত ৰেচন কাৰ্ড নোহোৱাৰ বাবে বহুতো পৰিয়াল ইতিমধ্যে সমস্যাৰ সন্মুখীন হৈছে। বৰ্তমান চৰকাৰে 2.5 লাখ টকাৰ পৰা 4 লাখলৈকে মানে বাৰ্ষিক উপাৰ্জন 4 লাখ টকালৈকে হোৱা সকলোৱে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। যিহেতু চৰকাৰে আৰু বহুতো পৰিয়ালক ৰেচন কাৰ্ডৰ অধীনলৈ অনাৰ লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি এই নতুন নিয়ম ধাৰ্য কৰিছে। গতিকে যিসকলৰ বাৰ্ষিক উপাৰ্জন 2.5 লাখ টকাৰ ওপৰত হয় তেখেতসকলেও এতিয়া ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। মাত্ৰ 4 লাখতকৈ বেছি যদি আপোনালোকৰ বাৰ্ষিক উপাৰ্জন হয় তেতিয়াহ'লে কিন্তু আপোনালোকে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব নোৱাৰিব। এতিয়া প্ৰশ্নটো নিশ্চয় আপোনালোকৰ মনলৈ আহিব যে ৰেচন কাৰ্ডৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব, ক'ত আবেদন কৰিব। যিহেতু প্ৰায়বোৰে এই কথাটো ভাবি থাকে যে যিসকল মেম্বাৰ আছে তেওঁলোকৰ পঞ্চায়তৰ যিসকল সদস্য থাকে বা ৰাজনৈতিক দলৰ লগত যদি ভাল নহয় তেতিয়াহ'লে ৰেচন কাৰ্ড পোৱাত অসুবিধা হয়। কথাটো কিন্তু তেনেকুৱা নহয়। যদি আপোনাৰ 4 লাখ টকাৰ তলত বাৰ্ষিক উপাৰ্জন হয় তেতিয়াহ'লে আপুনি নিজেই ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। গতিকে আপোনালোকে যিবিলাক কমন ছাৰ্ভিচ চেণ্টাৰ থাকে সেই চেণ্টাৰবিলাকতে আপোনালোকে ফৰ্ম পাব। আজিকালি বিভিন্ন ঠাইত আচলতে ফৰ্ম উপলব্ধ হয়। যিকোনো কম্পিউটাৰ দোকানত বা জেৰক্সৰ দোকানতো ফৰ্ম থাকে। সেই তাৰ পৰা আপোনালোকে ফৰ্মখন আনি ফৰ্মখন ফিল আপ কৰি তাত যিখিনি ডকুমেণ্টছ বিচাৰিছে সেই ডকুমেণ্টছখিনি সহ ব্লকত আপোনালোকে ফৰ্মখন জমা দিলেই হ'ব। গতিকে আপোনালোকৰ যদি ইনকাম 4 লাখ টকাৰ তলত হয় তেতিয়াহ'লে আপোনালোকে অতি সোনকালে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰক। এতিয়ালৈকে যিহেতু লাষ্ট ডেট ঘোষণা হোৱা নাই গতিকে অতি সোনকালে আবেদন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।